ফ্ৰেণ্ডছ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁহি আহকচোন আজি কি বনালোঁ আৰু কেনেদৰে বনালোঁ চাওঁ আজি বনাবলৈ লৈছোঁ কঁঠাল গুটিৰ এটা ধুনীয়া ৰেচিপি সেইটো হৈছে কঁঠাল গুটি এটা মিঠাই বনাম আপোনালোকক দেখুৱাই যাম কি মিঠাই বনাওঁ ইয়াৰ কঁঠাল গুটিখিনি তাৰ কাৰণে মই বাকলিখিনি গুচাই ল'লোঁ গুচাইখিনি তিয়াই থৈ এই ৰঙা বাকলিখিনি ভালদৰে গুচাই ল'লোঁ গুচাইখিনি ভালদৰে মই ধুই ল'লোঁ তাতো এতিয়া মই এইখিনি একদম মানে খুব ধুনীয়াকৈ বইল কৰিম মানে কমেও সাত আঠটা হুইচেল মাৰিবইল দিম যাতে এইটো একেবাৰে একদম নৰম হৈ যায় তাৰ কাৰণে মই লৈছোঁ কুকাৰ এটা ইয়াতে দি দিম যিহেতু কঁঠাল বুলি ছিজনেই সেইকাৰণে আগলৈ ৰেচিপি এটা বনাওঁ মিঠা এটা আৰু আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰোঁ সেইখিনি দুবাই পুরা পানী দি দিছোঁ এয়া চাওক আৰু এখন লগাই দিছো আৰু এইখিনি মই এতিয়া পূৰা একদম হাইভ টাইমত সাত আঠটা হুইচেল মাৰিব দিম এক টাইম মাৰি লওঁ তাৰপিছত আপোনালোক দেখুৱাই আছোঁ সেইখিনি চাওক এইখিনি এতিয়া আমাৰ হুইচেল মৰাই ললোঁ এয়া ধুনীয়াকৈ সিজাই লোৱা হৈ গৈছে আৰু এয়া চাওক একদম খুব ধুনীয়াকৈ সিজি গৈছে ইয়া দিছেনে একেবাৰে কোমল হৈ গৈছে আমাক এনেকুৱাই লাগে কী লম আর অকান ঠান্ডা হবলেও এটা এখানে ঠান্ডা হয়ে গেছে দি দিয়ে মিক্সিং জার অনু বেয়া নিচিনা চলা এটা করা একদম মিক্সিত ধুনিয়াক মানে এইখানে একদম মানে পেস্ট বনায় দাম ইয়াতে দিব গাখির মানে পানি দিলে যেহেতু পানি কানি হয়ে যাব অকন গাখির ইয়াতে এইখিনি একদম মই মিহিকৈ পেষ্ট বনাই লওঁ এতিয়া এইখিনি বনাব নাই মই ইণ্ডাকশ্যনত একেটা পাত্ৰে বাতি দিছোঁ আৰু ইয়াতে মই এতিয়া দি দিছোঁ গাখীৰ প্ৰায় আধা লিটাৰমানেই গাখীৰ দিছোঁ আৰু এই গাখীৰখিনি মই আগতে গৰম কৰি লৈছোঁ এই সৰে সৰেখিনি দি দিছোঁ আপোনালোকে গাখীৰ নিদি অকল ঘিহত ভাজি বনাবও পাৰে ঘিহত ভাজি যাতে চেনি দি মই কিন্তু গাখীৰ অকণ ব্যৱহাৰ কৰিছোঁ আৰু ইয়াতে মই এতিয়া দি দিছোঁ দুটা ইলাচী এয়া ইলাচি দিলে গোন্ধটো অকণমান ধুনীয়া হয় আৰু ইয়াৰে অকণমান গাখীৰ মই বাতি এটাতে লৈ ল'ম লৈ লৈছোঁ ইয়াত এতিয়া মই এই যিখিনি কঁঠাল গুটি মই মিক্সিত মাৰি লৈছিলোঁ এই পেষ্টখিনি ইয়াতে দি দিম আৰু এতিয়া মই দি দিম ইয়াতে এয়া বাতিমান চেনি চেনিখিনি দিয়াৰ পিছত এইখিনি একদম ভালদৰে গুলি দিম যাতে এইখিনি কোনো ধৰণৰ গোটা গোটা হৈ থাকে একদম খুব ধুনিয়া গাখীৰৰ লগত এইখিনি মিলি যোৱাকৈ মই এইখিনি তেনেকৈ গুলি দিম আৰু যিখিনি গাখীৰ মই বাতিত কাঢ়ি লৈছিলোঁ ইয়াতে মই দি দিছোঁ এয়া পাদর গাখীর পেকেট দশ টিকা পাদর গাখির প্যাকেট দিয়েছি পদ গাখির দিলে ইয়ার গোন্ধ মানে আর ধুয়া হয় আমি ফেটি যাতে কোনো ধরনের গুটি গুটি হয়ে না যায় আর এইখিন ঢালি দিই আৰু এইখিনি একেবাৰে মই একেলগে লৰাই থাকিম যেতিয়ালৈকে গাখীৰখিনি সম্পূৰ্ণকৈ শুকাই নাযায় এৰি দিলে তলত লাগি যাব পাৰে এইখিনি লৰাবলৈ অসুবিধা হোৱাৰ কাৰণে মই পাত্ৰটো বদলি কৰি দিলোঁ বেলেগ এখন ডাঙৰ কেৰাহী এখনত এইখিনি দি দিলোঁ আৰু এতিয়া মই ইয়াতে দি দিম অকণমান ঘিউ এয়া ঘিউ দি দিছোঁ একেবাৰে ভাল উতলি আছে এইখিনি এইখিনি পূৰা শুকাইছে গাখীৰখিনি আৰু অকণমান আছে এইখিনি পূৰা একদম ধুনীয়াকৈ টান হৈ এইখিনি পূৰা কেৰাহীৰ পৰা এৰাই যাব লাগিব মই এই প্লেট এখনতে চাওক এয়া ঘিউ সানি লৈছোঁ ধুনীয়াকৈ আৰু এতিয়া মই এইখিনি মিশ্ৰণখিনি ৰেডি হৈ গৈছে গরম হয়ে আছে এইখানে সব আমার মিশ্রণখিনে রেডি হয়ে গেছে আর এইখানে প্লেটত ঢালি দিম আৰু এইখিনি এতিয়া মই সমান কৰি দিম এইখিনি যিহেতু যথেষ্ট গৰম হৈ আছে সেইকাৰণে চামুচখনে মই এইখিনি সমান কৰি দিছোঁ এতিয়া মই ঠাণ্ডা হ'বলৈ দিম প্ৰায় দুঘণ্টামান এইখিনি ধুনীয়াকৈ মই ফ্ৰিজত ৰাখি ঠাণ্ডা হ'বলৈ দিম এইখিনি ঠাণ্ডা হৈ লওক তাৰপিছত আপোনালোকক পুনৰ দেখুৱাম এতিয়া এইখিনি চাওক আমাৰ খুব ধুনীয়াকৈ এইখিনি ৰেডি হৈ গৈছে আৰু এতিয়া মই এইখিনি কাটি ল'ম আপোনালোকে যিকোনো আকাৰতে কাটিব পাৰে মই এনেকৈ কাটিছোঁ চাৰিচুকীয়াকৈ এইবোৰ কটা মেলাত মোৰ বৰ এটা ভাল নহয় সেইকাৰণে এনেকৈ কাটি দিছোঁ ইয়াৰ ওপৰত আপোনালোকে ড্ৰাই ফ্ৰুটছ দিব পাৰে কিন্তু আজি মোৰ ওচৰত একো ধৰণৰ ড্ৰাই ফ্ৰুটছ এভেইলেবল নাই সেইকাৰণে মই আজি ড্ৰাই ফ্ৰুটছ দিয়া নাই সেয়ে চাওক ধুয়া হয়েছে এটা আমার কঠালগুটির বরফি রেডি হয়ে গেল এই রেসিপিটা একেবাৰে সহজভাবে বনাব পাৰি একেবাৰে কম সময়তে বনাব পাৰি কম সময় মানে কি আধা ঘণ্টামানৰ ভিতৰতে এইখিনি কমপ্লিট হৈ যায় আধা ঘণ্টা নালাগে আৰু যিহেতু ইয়াত মই গাখীৰ দিছোঁ আপোনালোকে গাখীৰ নিদিলেও কোনো কথা নাই খালী কঁঠাল গুটিখিনি যেতিয়া মিক্সিত মানে পেষ্ট বনাব তেতিয়াহে আপোনালোকে গাখীৰ ব্যৱহাৰ কৰিব আৰু এইখিনি আপোনালোকে মই যেনেকৈ পাউদৰ গাখীৰ দিছোঁ তেনেকৈ আপোনালোকে পাউদৰ গাখীৰ দিওঁ আৰু চেনি দিও বনাব পাৰে গাখীৰ দিয়াটো অপচনেল হয় গাখীৰ দিলে অকণমান বেছি ভাল লাগে সেইকাৰণে গাখীৰ দিয়া হৈছে এইটো নিদিলেও ইয়াৰ সোৱাদ প্ৰায় একেই থাকিব অকণমান পাৰ্থক্য হয় আৰু তেতিয়াহ'লে নিশ্চয় এদিন এইদৰে এতিয়া যিহেতু কঁঠাল গুটিৰ ছিজনী এই কঁঠাল গুটি বৰফি বনাই ট্ৰাই কৰি চাবচোন মোৰ কটাটো অলপ বেয়া কাৰণে অলপ মানে সৰু ডাঙৰ হ'ল আৰু পেষ্টকেইটা এই ৰেচিপিটো আপোনালোকে চাহৰ লগত পৰিৱেশন কৰিব পাৰে আৰু ধুনীয়াকৈ আপোনালোকে এইখিনি ষ্ট্ৰ' কৰি ৰাখিব পাৰে ফ্ৰিজত এৰা এটাইত কণ্টেইনাৰত ভৰাই ফ্ৰিজত আপোনালোকে ধুনীয়াকৈ এইখিনি ভৰাই ৰাখিব পাৰে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগত যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেলাইকণটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপিবিলাকত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বা বাই